ছচিয়েল মিডিয়াত ভাইৰেল এক দৃশ্য যি দৃশ্য দেখিলে হতভম্ব হ'ব আপুনিও এটি পাঁচ বছৰীয়া শিশু এই শিশুটিক চৈধ্য মাহৰ পূৰ্বে অপহৰণকাৰীয়ে বিদ্যালয়ৰ পৰা অপহৰণ কৰি নিছিল চৈধ্য মাহ কোনো সোমসূত্ৰ উলিয়াব পৰা নাছিল পৰিয়ালৰ লোকে এই ঘটনা ৰাজস্থানৰ আৰক্ষীয়ে কণমানিটোৰ সন্ধানত দিনে নিশাই আৰম্ভ কৰিছিল অভিযান হঠাৎ চৈধ্য মাহ উকলি যোৱাৰ পিছত শিশুটিৰ ওলাল সন্ধান অপহৰণকাৰীয়ে শিশুটিক সযতনে ৰাখিছিল মৰম যত্ন কৰাৰ লগতে খোৱা বোৱাৰ লগতে খেলা ধূলাৰ সকলো সুবিধা দিছিল আৰক্ষীৰ অনুসন্ধানত কণমানিটি উদ্ধাৰৰ সময়ত অপহৰণকাৰীজনৰ কাষৰ পৰা আহিব বিচৰা নাই শিশুটিয়ে চাওক এই দৃশ্য কেনেকৈ ইনাই বিনাই অপহৰণকাৰীজনক সাৱটি কান্দিছে কণমানি শিশুটিয়ে তাৰ পিছত পুনৰ মাতৃৰ কাষলৈ যাবলৈ ইচ্ছা কৰা নাই শিশুটিয়ে এতিয়া প্ৰশ্ন হয় অপহৰণকাৰীজনৰ এয়া সঁচা মৰম আছিল নে যদি আছিল কিয় অপহৰণ কৰাৰ আগত এবাৰো নাভাবিলে এইজন অপহৰণকাৰীয়ে গণ অধিকাৰ লাইভ